অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ পেট সাফা হর রোগ দফা সফল অ্যাক্টিভ এক ছোটা কদম ফিট রহনে কে লিয়ে নবো পুনা টয় বটা জুকে পঠাই দিছে তোমার ওসলে দেউতা তুমি যে বটা খবর লবলে গৈ পেলায় পমা হত পা জাতা কথা শুনিব লগা হল কি কানে ক্ষমা বিচাৰি পঠাইছে তোমার ওসলে মই বেছি কথা কব পৰা মানুহো নহয় বেছি কথা বুজিব পৰা মানুহো নহয় কিন্তু বৰ্তাৰ লগত ইমান দিন থাকি বুজিছো এটা কথা আপুনি যেনেকে বৰ্তাৰ কষ্ট দেখিব নোৱাৰে বৰ্তাই তেনেকে আপোনাৰ কষ্ট চাই থাকিব নোৱাৰে সেইকাৰণে কৈছোঁ নবৌ বৰ্তাক আপুনি ভুল নুবুজিব বৰ্তাই আৰু আপোনাক সেইখন ঘৰলৈ যাবলৈ মানা কৰিছে আপোনাক বৰ্তাৰ শপত দিছে মানা করা ছোৱালীজনী কিয় আহিছো বুলি গালি নাপাৰে নেকি পলাইছে আগতেতো কেতিয়াও কোনো কথাতে পলাবলগীয়া হোৱা নাছিলে তেন্তে আজি কিয় হৈছে বৰমা বৰমা আজি আপুনি মোৰ উত্তৰ দিবই লাগিব প্রতিটো প্রশ্নের উত্তর দিব পৰা হলে তোমার ভগবানেই হলো এটা ফোনের বাবেতো আপুনি ভগবানে আপুনি আমার বাবে সাহস বৰমা ফোন জিয়াইছে আপোনাৰ সুখৰ বাবে মোক সেইদিনা কি কারণে তেনেকৈ কলে বৰমা সেইদিনৰ পৰা আজিলৈকে ৰাতি ভালকে টোপনি যাব পৰা নাই বারে বারে আপুনি কোৱা কথাখিনি মনলৈ আহে কি ভুল কৰিলোঁ মই যাৰ বাবে আপুনি মোক ইমান শাস্তি দিছে সৰুতেতো ক'ৰবাত পৰি মাখি চালকো নেৰিলেও আপুনি সহ্য কৰিব নোৱাৰিছিল তেন্তে আজি আপুনি ইমান কষ্ট কেনেকৈ দিব পাৰিছে সময় সকলো সলনি কৰে ময়ো সলনি হৈছোঁ সময়ে যদি শুনকো সলনি কৰি দিয়ে তেন্তে আপুনি ইমান সহজভাৱে ক'ব পাৰিবনে যে সময়ে সলনি কৰে জপিয়াই দিওঁ নেকি ইয়াৰপৰা কুৰিয়ে কাটি গহনি চপালোঁ ধৈৰ্যই নাই ন তোৰ সুন্দা কিবা শুনিছা ৰীতা দেখিছা মামাৰ নিচিনা কাৰোবাক দৌৰি যোৱা দেখিছো বলা তেন্তে ঐ কি হল বাচি গল গলগে ঐ ডিঙি শুকাই গৈছে পানীয় বটল আনিবি নেকি দেউতাই আপোনাক কিবা এটা সুধিব খোজোতে আপুনি ইমান বেয়াকৈ কিয় কলে বৰমা আপোনাক আৰু শুনক ভাল পায় কাৰণেহে খবৰ ৰাখিব খোজে মোৰ কোনেও খবৰ ৰাখিব নালাগে মই মোৰ সোণৰ খবৰ ৰাখিব পাৰোঁ বৰমা দেউতাৰ কষ্ট হৈছে নহয় এবাৰ মোৰ ঠাইত ৰৈ চাবলৈ ক'বা কি দেখিলে কি পালে তেওঁ মানুহবোৰে আপোনাক আৰু সোণক কষ্ট দিছে দেউতা বা মইতো দিয়া নাই আনৰ খং আমাৰ ওপৰত কিয় উঠাইছে বৰমা
মই তোমালোকক খং কৰা নাই, আনকো খং কৰা নাই। মাত্ৰ এটি অনুৰোধ কৰিছো, বাৰে বাৰে মোক পুত কৰি সৰু নকৰিবলৈ কবা। মোৰ ল'ৰাক মই নিজে চম্ভালিব পাৰিম। বৰমা, আপুনি এনেকৈ কিয় কৈছে? মোৰ বিষাইছে, মই এতিয়া শুম, দৰজাখন মাৰি থৈ যাবা। কেতিয়াবা ভগৱানৰ সন্মুখত নিজে কৰা পাপবোৰ পাপ বুলি স্বীকাৰ কৰিবাচোন, মনটো পাতল হ'ব। আপুনি মোৰ বেয়াটোৰ বাহিৰে কোনোবাদিনা ভালটো দেখা পাইছেনে? ভাত পানী এৰি ছোৱালী এজনী ৰুমত সোমাই আছে, জোঁৱাইটো বা তলৈ তলকে ক'ত ঘূৰি ফুৰিছে ঠিক নাই। এইবোৰ কাৰ কাৰণে হৈছে জানে? আপোনাৰ বোৱাৰী আৰু তাইৰ পুতেকৰ কাৰণে হৈছে। মই নাজানো বুলি ভাবিছে? সম্পত্তিৰ ধান্দা। কমটো চোতাত তাইৰ মাক বাপেকে তাইৰ লগত সম্পৰ্ক এৰা নাই। তাইক জন্ম দিয়া মাক বাপেকৰ লগত সম্পৰ্ক আকাশীয়ে নোহোৱা কৰিছিল। এইখন ঘৰৰ সন্মানৰ কাৰণে আকাশীৰ লগত সিহঁতে সম্পৰ্ক শেষ কৰা নাছিল। সকলো কথা জানিও এইটো কথা ক'বলৈ তোমাৰ জিভা নকপিল নে মিনু? তুমি ঘৰৰ ভিতৰত ভগৱানৰ থাপনা পাতিছা, কিন্তু মনৰ ভিতৰত দেখোন অসুৰৰ বাহ। খঙেৰে মোলৈ চাই লাভ নাই, নিজৰ মনটোক চিন্তাখিনিক খঙেৰে চোৱা। প্ৰথমতে মনৰ অসুৰ নাইকিয়া কৰা, তাৰ পাছত ভগৱানক প্ৰাৰ্থনা কৰিবা। শুনা, গৰম পানী এগিলাচ দেচোন। দেলহিৰ ক্লাইণ্ট এজন আহিছিলে, চেম্বাৰতে দেৰি হ'ল। তোমালোকৰ ভোক লাগিছে নেকি? নাই লগা। ইমান মন মাৰি কথাষাৰ কৈছা যে, মই দেৰিকৈ অহাৰ কাৰণে খং উঠিছে ন? কৈছোৱে দেখোন, কেছটো ষ্টাডি কৰোঁতে অলপ সময় লাগিল। মোৰ খং উঠা নাই অঞ্জলি, যোৱা ফ্ৰেছ হৈ লোৱা। হ'ব, মই জানো তোমাৰ মুখখন দেখিলে মই কৈ দিব পাৰোঁ তোমাৰ কি হৈ আছে। 15 মিনিটত খানা ৰেডি কৰি আছোঁ। মোক কোৱাচোন, মই সব সলভ কৰি দিম। মা, ভাত ৰান্ধিলানে? ভাত কেতিয়াবাই হ'ল। তেন্তে তুমি বাঢ়া, মই গাটো ধুই লওঁ। মোমায়েকক পালি জানো? নাই। নাই মানে ৰীতা ক'ত তেন্তে? ৰীতা ক'ত মানে? মোমায়েকৰ ঘৰতে থৈ আহিছোঁ। তই কি কাম কৰ কচোন? গাভৰু ছোৱালীজনীক এনেকৈ ৰাতি অকলে এৰি থৈ আহিব লাগে নেকি? তাতে বৰ্তমান যিটোৱে চিটুৱেশ্যন চলি আছে। মই এবাৰ লগ ধৰিছিলোঁ, কিন্তু তাই নাহো বুলি কোৱাৰ কাৰণে থৈ আহিলোঁ। আৰে, তাইতো নাহো বুলি ক'বই, তই জোৰ কৰি আনিব লাগিছিল। তাই বৰ্তমান যিটো পৰিস্থিতিত পৰিছে আমাক সহায় কৰিবলৈ গৈ পৰিছে, ৰাতি যদি আকৌ পুলিচে দিগদাৰ দিয়ে। ঠিক আছে, মই তাইক লৈ আহোঁগৈ। প্ৰয়োজন নাই অঞ্জলি, সৰুৰে পৰা যিকোনো সময়তে এইখন ঘৰত থকা ছোৱালীজনীক ইয়ালৈ আহিবলৈ মানা কৰি দুদিন আগৰ চিনাকিৰ ছোৱালীজনীক আনিবলৈ পঠিওৱাৰ কাৰণ কি নবৌ? খুৰী, আপুনি এইবোৰ কি কৈছে? সঁচা কথা কৈছো নবৌ, গাৰ্গীক যে ইয়ালৈ আহিবলৈ মানা কৰিছে কথাষাৰ শুনক কোৱা নাই নেকি? কোৱা নবৌ, গাৰ্গী যিদৰে এজনী গাভৰু ছোৱালী ৰীতাও, গাৰ্গী ঘৰলৈ আহিবলৈ মানা কৰি ৰীতাক ঘৰলৈ অনাৰ মিনিং কি? মা, তুমি একো নোকোৱা কিয়? খুৰীয়ে এইবোৰ কি কৈ আছে? তই তাইক লৈ আনগৈ যা। কিন্তু মা, তোক মই যিটো কৈছো সেইটো কৰ, তাইক লৈ আনগৈ যা।
তাই তোমাক বহুত ভাল পায়। মই বেয়া কই কলে তাই কষ্ট নেপায়, কিন্তু তুমি বেয়া কই কলে তাই মরি যোৱা যেন পায়। জানো, জানি বুঝি সিহঁতক তুমি কিয় বেয়া কই কলা? নব রাস্তাত মানবক বেয়া কই কলা, ঘৰত গাৰ্গীক বেয়া কই কলা, কিয়? মই যি কৰিছো সকলোৰে ভালৰ কাৰণে কৰিছো। কাৰ ভাল, কেনেকুৱা ভাল? গাৰ্গী একো নোখোৱাকৈ ৰুমত সোমাই আছে, মানৱেও দিনটো একো খোৱা নাই। এইবোৰ ভালৰ বাবে তুমি এনেকুৱা ব্যৱহাৰ কৰিছিলা, কিহৰ বাবে সিহঁতক কন্দুৱালা কোৱা? নব এদিন কান্দিব, দুদিন নাখাব, তাৰপাছত দেখিবা সকলো সহজ হৈ গৈছে। গাৰ্গীও, কিন্তু মই যদি আজি সিহঁতৰ কষ্টৰ কথা ভাবোঁ তেনেহলে এদিন আমি গোটেই জীৱনটো কান্দিব লাগিব। অঞ্জলি, গোটেই জীৱন তুমি কি কৈছা মই বুজা নাই। নব মোৰ ভাত খাব হৈছে। আপুনি নিজক বচাবলৈ কিমান টকা খৰচ কৰিব পাৰিব? মানে যিটো সুধিছোঁ সেইটো উত্তৰ দিয়ক। নিজক বচাবলৈ আপুনি কিমান টকা খৰচ কৰিব পাৰিব? আৰোহীক ফোন কৰি সুধিব লাগিব। কি? অঁ, মোৰ ওচৰত ইমান টকা নাই, যিমান আছে দেউতাক আৰু আৰোহীৰ ওচৰত আছে। আপোনাৰ নিজৰ একাউণ্ট বুলিবলৈ নাই নেকি? মই পলিটিক্সৰ মানুহ ভাই, টেক্সত ফচি যাব পাৰোঁ। ঠিক আছে, নিজক বচাবলৈ আপুনি কিমান টকা খৰচ কৰিব পাৰিব কওক। যিমান টকা লাগে সিমান টকাই খৰচ কৰিব পাৰিম, কিন্তু কেনেকৈ বাচিম? মই যদি পুলিচৰ ওচৰত ধৰা দি দিওঁ? তই পাগল হৈছ নেকি? ফুল চাই মইহে ফচিম। নফচে। মই কিয় নফচিম? তোক যদি থাৰ্ড ডিগ্ৰী দিয়ে তই হৰ হৰে মোৰ কথা কৈ দিবি। মই যদি বেলেগৰ নাম কৈ দিওঁ? মানে চব চিম্পুল, টকাৰ কাৰণে মই যিকোনো কাম কৰা মানুহ। মোৰ ঘৰত প্ৰব্লেম এটা হৈছে, টকা লাগে। টকা পালে মই জেলত সোমাবলৈ ৰাজি আছোঁ। হয় যদি কওক, নহ'লে এনেকৈ পলাই ফুৰক। ঐ, তোৰ ফোনটো দেচোন। লওক। ৰীতা, ৰীতা, গাৰ্গী, একো নামাত যে গাৰ্গী, সপোনে দেখিছিলো নেকি? কিন্তু হাতখনত সঁচাকৈ ধৰা যেন লাগিছিল যে। সঁচাকৈ হ'বতো? ঠিক আছে, মই কিবা এটা ব্যৱস্থা কৰি আছোঁ। মই এতিয়া টকাখিনি লৈ যাম, তুমি য'ত আছা তাতেই থাকা। ঠিক আছে, ৰাখা। কি হ'ল, এনেকৈ আছ যে? ৰাজে ফোন কৰিছিলে। কি, ক'ত আছে তেওঁ? একলাখ টকা মই কোৰ পৰা পাওঁ মা? টকাৰ চিন্তা তই কৰিব নালাগে, কাইলৈৰ ভিতৰত টকাৰ যোগাৰ মই কৰি আছোঁ। কিন্তু তোৰ ওচৰত ইমানবোৰ টকা আছে জানো? দেউতাক খুজিম, দেউতাৰে যদি নিদিয়ে মোৰ গহনা সোপাকে বিক্ৰী কৰিম। মা, কিন্তু এটা কথা, দেউতাৰে সুধিলে ৰাজৰ জামিনৰ কাৰণে 1,00,000 টকা লাগে বুলি ক'বি, আচল কথাটো কিন্তু কৈ নিদিবি। হ'ব। মানুহটোৱে
বেলেগৰ কাৰ নাম লব তোক কৈছেনে নাই কোৱা সাখুৱা ৰীতা ৰীতা কি ভাবি আছা শুনে কিবা টানকৈ ক'লে নেকি নাই কওক তেন্তে এনেকৈ মন বেয়া কৰি আছা কিয় মামালৈ মনত পৰিছে মই আৰু ইয়াত নাথাকো বৰমা কিয় কিয় মানে নোকোৱা কিয় মই কেতিয়াও কাকো সুখী কৰিব নোৱাৰিম মই কুলক্ষণীয়া ছোৱালী তুমি এইবোৰ কি কৈ আছা তোমাৰ মনত এইবোৰ কথা ক'ৰ পৰা আহিল ডাঙৰ হোৱাৰে পৰা সকলো পূজা হৈছো মানুহেও কয় মোৰ কাৰণে মা দেউতা মৰিল মোৰ মামা মদাহী হ'ল মই ইয়াত থাকিলে এইখন ঘৰৰো বদনাম হ'ব সেইবোৰ অন্ধবিশ্বাস মই নামানো তুমিও নাভাবিবা আপুনি কথাটো বুজা নাই বৰমা মই আপোনালোকৰ ঘৰত থাকিলে এইখন ঘৰৰ বদনাম হ'ব আপোনাৰো বদনাম হ'ব বদনামলৈ ভয় কৰা হ'লে হয়তো তোমাৰ সন্মুখতে মানুহজনী নাথাকিলহেঁতেন বৰমা বদনাম আৰু আকাশী এটা মুদ্ৰাৰে ইপিঠি ইপিঠি হৈ পৰিছো ৰীতা তুমি সেইবোৰ চিন্তা নকৰিবা কিন্তু ইয়াত মই সদায় কেনেকৈ থাকিম মোৰ বোৱাৰী হৈ থাকিবা তুমি মনে মনে থাকিলা যে সৰুৰে পৰা আনৰ ঠাট্টা মস্কৰাৰ মাজতেই ডাঙৰ হ'লো কিন্তু আজি আপুনিও মোক ঠাট্টা কৰিলে বৰমা তুমি তেনেকৈ কিয় ভাবিছা মাজনী জীৱনত দুটা কামেই কেতিয়াও কৰিব নোৱাৰিলোঁ এটা হ'ল শত্ৰুতা আৰু আনটো হ'ল ঠাট্টা কোৱা হ'বা মোৰ বোৱাৰী এয়া সম্ভৱ নহয় বৰমা কিন্তু কিয় কাৰণ কোনদাই যে অস্তিত্ব সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চূৰণ পেট চাফা হৰ ৰোগ দফা সফল এক্টিভ এক ছোটা কদম ফিট ৰহনে কে লিয়ে